গৌরবে সিঁয়রু মই জয়ায়ক মন, জয়ায়ক মন, জয়ায়ক মন। সকলোকে নমস্কার, পুনৰবাৰ এটা ভিডিঅ'লৈ আহিছোঁ। এই ভিডিঅ'টো হৈছে আমাৰ ঘৰৰ ওচৰ এখন নাৰ্চাৰী, ফুলৰ নাৰ্চাৰী, নামটো হ'ল মালী। এইখন আছে শিৱসাগৰ নামটি চাৰিআলিত। তো এইটো ভিডিঅ'ত আমি দেখাম এইখনত থকা মানে নাৰ্চাৰীখনত থকা ফুলসমূহ, গছসমূহ। তো আশা কৰোঁ সকলোৱে চাব, আৰু যদি ভাল পায় তেনেহ'লে ইয়ালৈ এপাক মাৰিব, কিনিবও পাৰিব। দামবোৰ সুধি ল'ব আৰু নাৰ্চাৰী মালিকক, মইনো কি ক'ম আৰু। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে ভিডিঅ'টো নাৰ্চাৰীখন দেখিলেই,
গতিকে কেনেকুৱা পালে জনাব কমেন্টৰ যোগে। আৰু যদি কেনেবাকৈ শিৱসাগৰ নামটি চাৰিআলিলৈ আহে তেন্তে এই নাৰ্চাৰীখনত নোসোমোৱাকৈ নাযাব। ধন্যবাদ।